জুৰিয়া জুৱাৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। চতিয়ানত আৰক্ষীয়ে অভিযান চলাই উৎখাত কৰে বৃহৎ জুৱাৰ ঘাটি। আটক তিনি কুখ্যাত জুৱাৰী। ধৃত জুৱাৰীকেইটা ক্ৰমে হবদুল আলী, আছফ আলী আৰু ছাইফুল ইছলাম। গোপন খবৰৰ ভিত্তিত জুৰিয়া থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মৃগেন শইকীয়াৰ নেতৃত্বত আৰক্ষীৰ এটি সজাতি দলে চলাইছিল এই অভিযান। অভিযানত জব্দ নগদ 5,000 টকা, মোবাইল ফোন আৰু জুৱাত ব্যৱহৃত বিভিন্ন সামগ্ৰী।